নমস্কাৰ বন্ধুসকল, আজি আমি যাম বাঘবৰ হিল আৰু চাইকেলেৰে যাম। কেনেকৈ ইমান দূৰ যাম চাই থাকক ভিডিঅ'টো আগলৈ। আমি তাত 3জন ল'ৰা যাম। ৰাতিপুৱা 7টা বজাৰ পৰা চাইকেল মাৰা ষ্টাৰ্ট দিছোঁ। কেইটাত যাই পাওঁ সেইটো নাজানো। ৰাস্তাটো যদি ইমান ভাল বুলি গম পালোঁ হয় আগতে কেতিয়াও নাহিলোঁ হয়। বন্ধুসকল আৰু নোৱাৰা হৈছোঁ বন্ধুসকল, বহুত কষ্ট হৈছে। ইমান দূৰ কম কথা নহয় বন্ধুসকল। চাইকেল মাৰি কিমান কিলোমিটাৰ হয়তো ভালকৈ নাজানোৱে কিজানি। সেই মই পাম আৰু বন্ধুসকল, পাম আৰু অলপ চলপ গম পায় আৰু অলপ চলপ মানে টিকলুট মেন আৰু বাঘৰ পাহাৰখন দেখা পায় আৰু টিকলুট মেন। দাদা, বাঘৰ পাহাৰখন ইয়াৰ পৰা কিমান দূৰ? 3 কিলোমিটাৰ মান হ'ব। ইয়াৰ পৰা 3 কিলোমিটাৰ। কিন্তু ৰাস্তা দি যাব। টাইম কিমান লাগব এনে? টাইমটো হেনে আপোনাৰ কথা। আপুনি বাইকৰ সমান যদি স্পীড যাব পাৰে তেনেহ'লে কম লাগিব। আৰু যদি খোজ কঢ়াৰ নিচিনা যায় তেলে অলপ বেছি লাগিব। এটা আপোনাৰ ওপৰত ডিপেণ্ড কৰে। এনে আধা ঘণ্টা নালাগে আৰু। নালাগে আধা ঘণ্টা নালাগে, 20 মিনিট লাগব ন? দিয়া, থেংক ইউ। এইটো বেগটো কৰিলে চাব আপুনি পাহাৰখন চাব। ঠিক আছে যাওঁ দিয়া। ইয়াৰ পৰা আৰু বন্ধুসকল 20 মিনিটমান লাগব আৰু 20 মিনিটমান। পাম যেন লাগছে, ৱাটো আহিছে আৰু আমাৰ। বন্ধুসকল কম দূৰ বুলি ভাবছিলোঁ, কিন্তু ইমান দূৰ যে গম পোৱা নাছিলোঁ। বাপ ৰে, ইমান দূৰ বন্ধুসকল। ভাবছোঁ যে ঘূৰিয়ে যাওঁ নেকি, কিন্তু আমাৰ এটা লক্ষ্য আছে যে বাঘবৰ পাহাৰখন উঠি যাম আৰু। গতিকে যাই পাব লাগিব আৰু কিবাখন। বন্ধুসকল মোৰ হাতখন বহুত কঁপিছে। ভিডিঅ'টো চাই আপোনালোকৰ আমনি লাগিব পাৰে, গতিকে এইখিনি মাফ কৰি দিব আৰু। আহি কেনে লাগছে? বহুত ধাৰত আছে। আহি পালোঁ আৰু কিমান দূৰ? 5 মিনিট। এইখন পাহাৰ বন্ধুসকল, এইখন পাহাৰ পাম আৰু বাকীখিনি পাহাৰত যাই পিছত বাইখিনি বলক। তেল মাৰি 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 অ' ভণ্টি বাঘবৰ পাহাৰ যাম। আৰু কিমান দূৰে যাই নাপাওঁ যেন লাগছে। এতিয়া বন্ধুসকল এই পাহাৰ আমি ওপৰত যাই আছোঁ। চাইকেল এখন ক'ৰবাত থৈ আহিলোঁ। ওপৰত যাওঁতে ডাঙৰ কথা দাস মোৰো। বন্ধুসকল আহিলে গাড়ী লৈ আহিব, নাহিলে লাগে ঘৰত ঘুমাই থাকিব, তথাপিতো চাইকেল লৈ নাহিব বন্ধুসকল। আমি আহি পালোঁ আৰু বেছি দূৰ নাই। মই এই কি কৰি আছোঁ এইবিলাক? কিবা কৰি আছে আৰু সেই নাও ন আপি কেইটাই পাৰত গৈছে আৰু আমি যাব নোৱাৰোঁ নাকি? আমি কামাণ্ডো যা দিম নাকি? আমি কামাণ্ডো যা দিম। বন্ধুসকল ভিউ চোৱা নাই কিমান যে এটা ভাল লাগিছে। আহাৰ পিছত মানে এনে লাগিছিল যে নাযাওঁ নেকি, কিন্তু যেতিয়া আহিলোঁ তেতিয়া গম পাইছোঁ কেনে এটা মানে ফিলিং আহিছে। ভাল লাগছে আৰু বহুত ভাল লাগিছে। এই চোৱা না ব্ৰহ্মপুত্ৰ, জাগা मंजिल पहुंच गया मंजिल। बोम लागছে আহি কেনে না। प्रकाश भाई केने लागছে?
আমি ঘৰত যাবলৈ ওলাইছোঁ ওপৰখিনি নেদেখিলোঁ আৰু ওপৰখিনি বাপ যি কষ্ট কৰি আহিছোঁ না কি ক'ম আৰু তলৰখিনি দেখাই দিলোঁ আৰু সেইখিনি এতিয়া আমি চাইকেল কেইখন আনিবলৈ যাম চাইকেল কেইখন এটা তাত মানে থৈ দিছোঁ আৰু লগত নহয় আৰু দোকান এখনতে এইখন দোকানত থৈ দিছিলোঁ এতিয়া ঘৰলৈ যাই থাকোঁ আমি আহি আমাৰ বহুত ভাগৰ লাগিছে সেইবাবে আমি ভাবিলোঁ অলপ ইয়াত ৰৈ দি আমি অলপ জিৰালোঁ গতিকে ভিডিঅ'টো আৰু ইয়াতে আমি শেষ কৰোঁ মানে সামৰণি মাৰি দিওঁ আৰু না কি কোৱা বন্ধুসকল আজিৰ কাৰণে আৰু বাই